নমস্কার, আজি মই আপোনালোকৰ আগলৈ এটা কল পচলা তৰকাৰী ৰেচিপি লৈ আহিছোঁ। একদম সিম্পল ৰেচিপি। আহকচোন চাওঁ কি কি লাগিব কল পচলা বনাবলৈ। এটুকুৰ কল পচলা লৈছোঁ। মই কল পচলাৰ মাজভাগটো ব্যৱহাৰ কৰিছোঁ। তাৰপিছত অলপমান দালি মই এনেদৰে এঘণ্টামান ভিজাই ৰাখিছিলোঁ। মচুমগু দুইটা দালি লৈছোঁ। তাৰপিছত লৈছোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ, দুখিলা তেজপাত, এটা শুকান জলকীয়া আৰু লৈছোঁ আদা নহৰু খুন্দা অকণমান। এটা কেৰাহী পাতি দিছোঁ, তাতে দিছোঁ মই মিঠাতেল। মিঠাতেলটো গৰম হৈ অহাত ইয়াতে দিছোঁ মই অকণমান গোটা জিৰা, লগতে মই শুকান জলকীয়াটোও দিছোঁ, দুটা তেজপাতো দিছোঁ। এতিয়া অকণমান লৰাই লৈছোঁ। এতিয়া ইয়াতে মই পিঁয়াজখিনি দিছোঁ। পিঁয়াজখিনি অকণমান ৰঙা পৰালৈ লৰাই লৰাই ভাজি লৈছোঁ। পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে দিছোঁ মই আদা নহৰু খুন্দা। আদা নহৰু কেঁচা গুণটো নোযোৱালৈকে মই লৰাই লৰাই অলপ সময় ভাজি লৈছোঁ। এতিয়া ইয়াতে যোগ কৰিছোঁ মই দালিখিনি। দালিখিনিও মই লৰাই লৰাই অলপ সময় ভাজি লৈছোঁ। এতিয়া ইয়াতে দিছোঁ মই সোৱাদমতে হালধি আৰু দিছোঁ জোখমতে নিমখ। নিমখটো মই একেবাৰে ব্যৱহাৰ কৰিছোঁ আৰু দিছোঁ এচামুচমানৰ সমান জিৰা পাউডাৰ। এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ। মিক্স কৰি মই অলপ সময় এনেদৰে ভাজি আছিলোঁ 2 মিনিটমান। তাৰপিছতে দিছোঁ ইয়াতে মই পচলাখিনি। এতিয়া এইখিনিও মই লৰাই লৰাই অলপ সময় ভাজি লৈছোঁ। এতিয়া ইয়াতে মই ঢাকনখন লগাই দিছোঁ 5 মিনিটৰ কাৰণে, জুইটো মিডিয়াম কৰি। 5 মিনিটৰ পাছত দালিখিনি ধুনীয়াকৈ সিজিয়ে গৈছে মই ভিজাই ৰাখিছিলোঁ কাৰণে। এতিয়া মই ইয়াতে অকণমান পানী যোগ কৰিছোঁ। পানীটো মই একেবাৰে ব্যৱহাৰ কৰা নাই, অলপমান দিছোঁ যাতে দালিখিনি ধুনীয়াকৈ সিজি যায়। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ। এতিয়া ইয়াতে দিছোঁ মই এটা কেঁচা জলকীয়া দি ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে ঢাকনখন লগাই দিছোঁ, জুইটো মিডিয়াম কৰি। 5 মিনিটৰ পাছত ধুনীয়াকৈ সিজিয়ে গ'ল, দালিখিনিও সিজি গৈছে ধুনীয়াকৈ। এতিয়া ইয়াতে দিছোঁ মই গৰম পানী। মই এতিয়া একেবাৰে পানী দিছোঁ। পানীটো নিজৰ জোখমতে ব্যৱহাৰ কৰিব, কিমান ডাঠ কিমান পাতলা খায় সেইটো হিচাপত মই ইমানটোৱে ৰাখিছোঁ। এতিয়া মই আকৌ ঢাকনখন লগাই দিছোঁ 3-4 মিনিটৰ কাৰণে। 3-4 মিনিটৰ পাছত এতিয়া ধুনীয়াকৈ এবাৰ লৰাই দিছোঁ। এতিয়া ইয়াতে দিছোঁ মই 1 চামুচ গৰম মচলা। গৰম মচলা নিদিলেও হয়, মই গুণটো ভাল আহিবৰ কাৰণে দিছোঁ। হৈয়ে গৈছে। এতিয়া মই ধুনীয়াকৈ মিক্স কৰি দিছোঁ। এতিয়া অলপ সময় 2 মিনিটমান এনেদৰে জুইতে ৰাখি থৈছোঁ। এয়া আমাৰ হৈয়ে গ'ল। যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কৰি দিব, আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।